নুৰিষা কিচেনলৈ স্বাগতম। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ কেক ৰেচিপিটো হ'ল বিস্কুট কেক। আৰু বিস্কুট কেকটো মই কেনেদৰে বনাইছোঁ আজি আপোনালোকক দেখাই দিম। এই বিস্কুট কেকটো বনাই দেখাই দিম। চব কিমান ধুনীয়া হৈছে কেকটো দেখা পাইছে, কিমানখিনি চব দেখাই পাইছে। অলপ বেছি জোৰে মাৰি দিলে কেকটো একেবাৰে লগে লগে গলি যাব, ইমানখিনি লোভনীয় হৈছে কেকটো। আৰু কেকটো মই কেনেদৰে বনাইছোঁ আপোনালোকে মোৰ ফুল ভিডিঅ'টো চাব। চোৱাৰ আৰম্ভণিতে এটা লাইকো দিব। বিস্কুট কেক বনাবৰ কাৰণে মই এফালে পাঁচটকীয়া দামৰ 6 পেকেট বিস্কুট ল'লোঁ, এ দেখা পাইছে। আৰু এইফালে লৈছোঁ এটা চকলেট লৈছোঁ কিটকাট, এটা 1 পেকেট ইনো ল'লোঁ। আৰু এতিয়া প্ৰথমতে বিস্কুটকেইটা পেকেটৰ পৰা ওলাই ল'ম। মাত্ৰ 3টা উপকৰণ দি বিস্কুটটো বনাম আজি। গোটেইকেইটা বিস্কুট পেকেটৰ পৰা ওলাই ল'লোঁ। আৰু বিস্কুটৰ ভিতৰত কিম আছে আৰু কিমখিনি এতিয়া এক্সট্ৰা কৰি ল'ম। গোটেইকেইটা বিস্কুটৰ পৰা কিমখিনি ওলাই ল'লোঁ আৰু এই দেখা হৈছে কিমখিনিও আঁতৰাই দিছোঁ। আৰু পাঁচটকীয়া দামৰ বিস্কুটৰ ভিতৰত কিমনো আৰু কিমান থাকিব, বেছি হোৱা নাই, অলপখিনি হৈছে। এইখিনি পিছত দিম, কেক কেক দি দিম। এইখিনি এক্সট্ৰাকৈ ৰাখি দিলোঁ। আৰু এতিয়া বিস্কুটকেইটা হাতেৰে ভাঙি দিম। এনেদৰে গোটেইকেইটা বিস্কুট ভাঙি দিম। গোটেইকেইটা বিস্কুট ভাঙি দিলোঁ আৰু এইফালে এটা মিক্সাৰ জাৰ ল'লোঁ। মিক্সাৰ জাৰত বিস্কুটকেইটা দি দিয়াছে, দি গুড়ি কৰি ল'ম। গোটেইখিনি দি দি আছোঁ মিক্সাৰ জাৰটোত। মুখখন লগাই দিলোঁ। এইফালে এটা বাটিত চাকনি বহাইছোঁ আৰু বিস্কুটখিনি গুড়ি কৰি এই চাকনিত দালি দি আছোঁ। অলপ চালি লগতে দিম, চাকনিটো দিম। বিস্কুটখিনি ধুনীয়াকৈ চালি ল'লোঁ, সেই দেখা পাইছে। আৰু অলপ অলপ গুটি গুটি আছে, এইখিনিও দি দিম বিস্কুটত। একো নহয়, এইখিনি অলপ যিহেতু গাখীৰ দি গুলিম বিস্কুটখিনি, হেৰি বেটাৰটো বনাম, এইখিনি গাখীৰত হেৰি হৈ এইখিনিও গলি যাব। এইখিনি দি দি আছোঁ একেবাৰে শেষৰখিনি। এতিয়া এইখিনিত যিখিনি ক্ৰীম ওলাইছিলোঁ ক্ৰীমখিনিও দি দি আছোঁ। এতিয়া গুটিখিনি দি দিওঁ ক্ৰীমখিনি, যিহেতু বাটিত আঠা লাগি গৈছে এনেদৰে নপৰে আৰু জোকাৰিলেও। বিস্কুটৰ ক্ৰীমখিনিও দি দিলোঁ আৰু এইফালে 1 কাপ গাখীৰ ল'লোঁ। এতিয়া অলপ অলপকৈ গাখীৰ দিম আৰু বেটাৰটো বনাই ল'ম। আৰু অলপ গাখীৰ লাগিব, দেখাই গৈছে। এনেদৰে দি দি গুড়ে গুড়ে ধুনীয়াকৈ বেটাৰটো বনাই ল'ম। এনেদৰে বেটাৰটো বনাই ল'লোঁ, এই দেখা পাইছে বিস্কুটত। আৰু এতিয়া দি দি আছোঁ ইনো। ইনো পেকেটটো এনেদৰে কাটি ল'লোঁ আৰু গুটিখিনি দি দি আছোঁ 1 পেকেট। অলপখিনি গাখীৰ দি দি আছোঁ ওপৰত। দেখা পাইছে কেনেদৰে হেৰি উঠি আছে। আৰু এইখিনিও ভালদৰে মিক্স কৰি দি আছোঁ। ধুনীয়াকৈ এনেদৰে ইনোখিনি ভালদৰে এনেদৰে মিক্স কৰি দিম। এচাত বিস্কুটৰ বেটাৰটো ৰেডি, সেই দেখা পাইছে। এইফালে মই এটা কেক টেনত আগতেই অলপ পেপাৰ দি থৈছিলোঁ, পেপাৰ দি অলপ তেল দি অলপ পেপাৰ এটা পাৰি থৈছিলোঁ। এইটো কাম যিহেতু আগতেই কৰি থ'ব লাগে, আগতেই কৰি থ'লে ভাল সুবিধা হয়, বেটাৰটো বনাই ঝটপট দি দিব পাৰি। এতিয়া বেটাৰটো কেক টিনত দি দি আছোঁ। এনেদৰে গুটিখিনি বেটাৰ দি দিম, বাটিটো ধুনীয়াকৈ চাচি মচি দি দিম। গুটিখিনি বেটাৰ কেক টিনটো দি দিলোঁ আৰু এনেদৰে 2-3 বাৰকৈ কৰি দি আছোঁ যাতে ভিতৰত বতাহ থাকি ওলাই যাব। এইফালে গেছত এটা ডেক্সি বহাইছোঁ আৰু ডেক্সিৰ ওপৰত দি দি আছোঁ এটা প্লেট। এনেদৰে এটা প্লেট বহাই দিলোঁ।
আৰু এই প্লেটটোৰ ওপৰত এই কেকটিনটো বহাই দি আছোঁ আজি। একদম জটপট হৈ যাব। ধুনীয়াকৈ কেকটিনটো বহাই দিলোঁ আৰু এইফালে ডেক্সিৰ ঢাকনাটো দি এনেদৰে ঢাকি দিলোঁ। এনেদৰে প্ৰায় 30 মিনিটৰ কাৰণে ঢাকি ৰাখি দিলোঁ আৰু গেছৰ ফ্লেমটো ল'টো মিডিয়ামত ৰাখিছোঁ। ৰাখি এনেদৰে হ'ব দিছোঁ। আহিলোঁ 30 মিনিট পিছত। এচা কেকটো ফুলিছে আৰু এতিয়া এটা হেৰি দি কাটি দি এনে চেক কৰি লৈ আছোঁ। এই দেখা পাইছে কেকটো হৈ গ'ল, অলপো হাতত লাগি অহা নাই দেখাই পাইছে। আৰু এবাৰ চেক কৰি আছোঁ এফালে। ধুনীয়াকৈ হৈছে কেকটো দেখা পাইছে। আৰু এতিয়া কেকটো নমাই দিম। কেকটো ডেক্সিৰ পৰা উঠাই লৈ আহিলোঁ আৰু এই দেখা পাইছে এই চাৰিদি এৰি দি আছে। অলপ ঠাণ্ডা কৰিলে কেক ঠাণ্ডা হ'লে কেকটো হেৰি কেকটিনৰ পৰা ওলাই লৈ আহিম। কেকটো কেকটিনৰ পৰা উঠাই ল'লোঁ। এই দেখা পাইছে কেকটিনত একো লাগি অহা নাই, ইমান ধুনীয়াকৈ হৈছে কেকটো। আৰু কেকটো এতিয়াও গৰমেই আছে, বেছি ঠাণ্ডা হোৱা নাই, অলপ গৰমে গৰমে নমাই দিলোঁ। আৰু এতিয়া পেপাৰটো আঁতৰাই দি আছোঁ। মই দুটা পেপাৰ দিছিলোঁ। এই দেখা পাইছে কিমান ধুনীয়াকৈ হৈছে আৰু দুৱাই উঠি আছে এতিয়ালৈকে, ভালকৈ ঠাণ্ডাই হোৱা নাই। আৰু কেকটো কিমানখিনি ছফ্ট হৈছে একেবাৰে আঙুলিও দিব নোৱাৰি, অলপ ঠাণ্ডা নহ'লে এইটো চুলেই ভাঙি যাব, ইমানখিনি ছফ্ট হৈছে কেকটো, বহুত ধুনীয়া হৈছে। অলপ এনেদৰে কেকটো যদি ওলোটাও তথাপিও ভাঙি যাব, মোৰ তাত লাগি আছে, এতিয়া নোলটাও। আৰু অলপ ঠাণ্ডা হ'লেহে ওলটাই দিম কেকটো, বহুতখিনি ছফ্ট হৈছে। কেকটো এনেদৰে চিধা কৰি দিলোঁ এতিয়া। আৰু এইফালে এতিয়া চকলেটটো বাছ কৰি লওঁ। এইফালে চকলেটটো হেৰিৰ পৰা ওলাই ল'লোঁ আৰু এতিয়া চকলেটটো গলাই ল'ম। আৰু অলপখিনি চকলেট সৰু সৰুকৈ টুকুৰা কৰি কেকটোৰ ওপৰত দি দিম। এতিয়া চকলেটটো গলাই ল'লোঁ, গলাই কেকটোৰ ওপৰত দি দি আছোঁ। দেখা পাইছে এইটো বাটিত লৈ এটা চচপেনত অলপ গৰম পানী দিছোঁ। গৰম পানীৰ ওপৰত এইটো বাটিত চকলেটটো লৈ বহাই থৈছিলোঁ, লাহে লাহে গলি গৈছে। এনেদৰে চামুচেৰে অলপ এনেদৰে মিলি দিলোঁ। দেখা পাইছে গুটিখিনি চকলেট এনেদৰে কেকটোৰ ওপৰত চামুচেৰে এনেদৰে দি দিলোঁ। আৰু অলপখিনি চকলেট মই ইয়াতে গুড়ি কৰি থৈছিলোঁ, এই গুড়িখিনিও দি দি আছে ইয়াতে এনে। দেখা পাইছে কিমানখিনি লোভনীয় হৈছে দেখা পাইছে। আৰু এনেদৰে চকলেট কেক হ'লেতো ল'ৰা ছোৱালীৰ কাৰণে আৰু কোনো কথাই নাই, মাত্ৰ 3টা উপকৰণ দি ইমান ধুনীয়া কেকটো বনাইছোঁ দেখা পাইছে। হৈ গ'ল মোৰ কেকটো ৰেডি। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে। যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, প্লিজ এটা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি মোৰ ৰেচিপি এইখিনি, আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম। থেংক ইউ।